ইয়া এই গোটেই বিলাক ডুবি আছিল আৰু তেতিয়াই মই মনতে ভাবিছিলোঁ যে যদি মই আহোঁ মই ভালকৈ এই চুবুৰীটোত বা এই গোটেই গাঁওখনত মই আহিম মই মনে মনে যিটো আশা পুহি ৰাখিছিলোঁ সেইমতেই আমাৰ যিটো গাঁৱে গাঁৱে আমাৰ যি অভিযান চলি আহিছে এই অভিযানৰ মূল বিষয়টো হৈছে কি যে আমি দুখীয়া মানুহৰ ঘৰত বা আমাৰ বানাক্ৰান্ত বা আমাৰ দুৰ্দশাগ্ৰস্ত মানুহৰ ওচৰত আমি গৈ তেওঁলোকৰ মনৰ বুজ লোৱাৰ উপৰিও তেওঁলোকক কেনেকৈ আমি উজ্জীৱিত কৰিব পাৰোঁ কেনেকৈ আমি সহায় কৰিব পাৰোঁ সেইকাৰণেই আজি প্ৰতিটো দিনতে প্ৰতিটো ক্ষেত্ৰতে মই কাম কৰি আছোঁ কিন্তু এতিয়া ভাল হৈছে কি জানেনে যে মোদী চৰকাৰৰ বা মোদী ডাঙৰীয়াৰ যি নেকি আঁচনি আৰু যি নেকি আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিবিলাক আঁচনি প্ৰয়োগ কৰিছে জনসাধাৰণৰ কাৰণে এৰিছে এই গোটেই আঁচনিবোৰ যদি আমি খুব ভালকৈ আমাৰ কাৰ্যকৰ্তাসকলে যদি আমি দেখোঁ যে আঁচনিবিলাক আমি ৰূপায়ণ কৰিব যদি আমি পাৰোঁ তেতিয়াহ'লে মানুহৰ মাজৰ পৰা বিশেষকৈ আমাৰ এইদৰে দুখীয়া মানুহৰ মাজৰ পৰা অন্ততঃ এবছৰ দুবছৰৰ ভিতৰতে আমি দৰিদ্ৰতা নিৰ্মূল কৰিব পাৰিম মই দেখিছোঁ মই নিজেও মানে ধৰক অভাৱ অনুভৱ কৰিছিলোঁ এটা ক্ষেত্ৰতেই যে এটা পৰিকল্পনা নহ'লে কেতিয়াও আমি দুখীয়া মানুহৰ সমস্যা সমাধান কৰিব নোৱাৰিম আজি আমাৰ বিজেপি আমাৰ কেন্দ্ৰীয় সমিতিখনে এই যে যিটো নেকি ঘৰ প্ৰবাহ বা গাঁও প্ৰবাহৰ যিটো নেকি আঁচনি তেওঁলোকে আমাক কৰিবৰ কাৰণে কৈছে এতিয়া এটা অতি সুন্দৰ আঁচনি হৈছে আৰু এই যে দেখিছে আপোনালোকে আজি নিশ্চয়কৈ দেখিছে এইখন মানে ঘৰত আমি আহিছোঁ এইখন ঘৰত উপৰি খাই পৰিছে এই অঞ্চলৰ ৰাইজ ইয়াৰ আমাৰ বুথ কাৰণ আমাৰ বুথ সশক্তিকৰণৰ প্ৰত্যক্ষভাৱে এটা সম্পৰ্ক স্থাপন হৈছে আৰু মোৰো এটা সুবিধা হৈছে যে ক'ত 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 কি কি সমস্যা আছে এই সমস্যাৰ মানুহখিনিৰ লগত মই প্ৰত্যক্ষভাৱে সংযোগ কৰাটো হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আৰু সেইমতে আমি কাম কৰিবৰ কাৰণে আমি যিহেতু বাট পথ বিচাৰি পাম যিটোতে থাকোঁ তেওঁক আমি সেইটোতে এতিয়া থাকিব দিব লাগিব যাতে আৰু তেওঁ আমাক বেয়া নাপায় আমিও তেওঁ অহাৰ কাৰণে বহুত সুখীও আৰু আমি ইমান যি প্ৰজা দেখা পাম সেইটো আমি কোনো কাৰণত ভবাও নাছিলোঁ আৰু মই কোনোবা কৰি তেওঁ চৰকাৰ সভাৰ পৰাই মই গোটেইখিনি সুবিধাহে পাইছোঁ সেইটো মই সেই অস্বীকাৰ নকৰোঁ খোৱা লোৱা ব্যৱস্থা এতিয়া পকৰিচা দিয়া গৈছে আৰু প্ৰসাদখিনি দিয়া গৈছে আৰু এতিয়া ধৰক ভাত খাব ভাত নিৰামিষে হ'ব বাৰু সেনেকুৱা আৰু মই এবাৰ এতিয়া পাৱা গোটেইখিনিয়ে পাইছোঁ আয়ুৰ্বেদৰ ঘৰটো পাইছোঁ অৰুণোদয় পাইছোঁ কৃষকৰ পইচা পাইছোঁ অতিথি আৰু মই গেছটো আজি বহুদিনৰ পৰা পোৱা নাছিলোঁ গেছটো পাইছোঁ মাননীয় ৰাইজ মোৰ তাৰমানে ক'ব লগা মোৰ তাৰমানে মুখেদি তাৰমানে ইমান ডাঙৰ সমাজ এখন মোৰ ঘৰত যি উপস্থিত হৈছে মই তাৰ কাৰণে সুখী হৈছোঁ খাদ্য বস্তুটো নিৰামিষ ধৰক দালি বা চব্জি মাটি দালি আলু ভাজি তেনেকৈ তাৰপিছত চাহৰ পকৰি বনাইছে।